পাৱাৰলুমৰ বস্তুবিলাক আপোনালোকে নাৰাখিব, ইমান হাইলাইট কৰি আছে, ইমান মানে বাতৰি প্ৰচাৰ কৰি আছে, আৰু আপোনালোকে যাই যাই ইমান সময়ক লগে আছে, ইভাগে দেখোন দুই ইঞ্চি মান হ'ব, ডাবল হ'ব, যাব যাব, আপনার আরো কন্টাক্ট করি মানে। কালি আমি জিলা প্ৰশাসনৰ ফালৰ পৰা আহিছোঁ মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার নির্দেশ মর্মে, যোনখিনি পাৱাৰলুমৰ গামোচা মেখেলা চাদৰ যোনখিনি মার্কেটত আছে সেয়া বন্ধ হ'ব লাগে, আৰু আমাৰ অসমীয়া শিপিনীসকলৰ গামোচা যাতে বিক্ৰী হয় বা আমাৰ অসমীয়া শিপিনীসকল যাতে লাভবান হয় তাৰ কাৰণে এই উদ্দেশ্য মহৎ উদ্দেশ্য আগত ৰাখি আমি অভিযান চলাইছোঁ আজি বিজনীৰ টাউনত, আৰু বহুকেইখন দোকানতে আমি পাইছোঁ আৰু সেইখিনি আমি চেষ্টা কৰা হৈছে, আৰু ভৱিষ্যতেও আমি এই অভিযান চলাই থাকিম। কিমান পৰিমাণৰ আমি একচুৱেলি 6খনমান দোকানত গ'লোঁ, 7খন ঘূৰিলোঁ টোটেল, আৰু প্ৰায় 40খনমান আমি পাইছোঁ, মেখেলা চাদৰো পাইছোঁ 10খনত আৰু গামোচা পাইছোঁ। আরে একদম হেৰি কৰি ল'ব, কোন দিকে যাব?